নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, বিকাশ এডুকেশ্যন চেনেললৈ আকৌ আপোনালোক স্বাগতম জনাইছোঁ। আজি এইটো ভিডিঅ'তে আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ ক্লাছ 7ৰ বিজ্ঞানৰ পাঠ নং 16 পানী এক অমূল্য সম্পদ। ইয়াৰ আজি প্ৰশ্ন উত্তৰখিনি গোটেইখিনি আজি আলোচনা কৰিম। তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ সকলোকে চাই থাকক। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে সকলোলৈ নতুন বছৰৰ শুভেচ্ছা থাকিল, যাতে বছৰটো ভালে কুশলে পাৰ হয় আপোনাৰ অৰ্থাৎ আপোনাৰ পৰিয়ালবৰ্গলৈ তাৰে কামনাৰে। তেনেহ'লে আমি ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যাওঁ। যে প্ৰথমে কৈছে যে 1 নম্বৰত শুদ্ধ উত্তৰটো বাছি উলিয়া। ইয়াৰে 1 নম্বৰটো দিয়া আছে আমাৰ তলৰ কোনটো পানীৰ ভৌতিক অৱস্থা নহয়। A নম্বৰ অপশ্যনত দিয়া আছে যে বৰফ, তাৰপিছত B নম্বৰ অপশ্যনত দিয়া আছে ধোঁৱা, আৰু C নম্বৰ অপশ্যনত দিয়া আছে নিয়ৰ, আৰু D নম্বৰ অপশ্যনত দিয়া আছে যে জলীয় বাষ্প। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব যে A নম্বৰ অপশ্যনটো যে বৰফ। তাৰপিছত 2 নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছতো উদ্যোগত পানীৰ ব্যৱহাৰ হ'ল। A নম্বৰ অপশ্যন দিয়া আছে যে কেঁচা সামগ্ৰী হিচাপে, আৰু B নম্বৰ অপশ্যন দিয়া আছে যে দ্ৰাৱক হিচাপে, আৰু C নম্বৰ অপশ্যন দিয়া আছে যে শীতলকাৰক হিচাপে, আৰু D নম্বৰ অপশ্যন দিয়া আছে যে সকলোবৰ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব যে B নম্বৰটো দ্ৰাৱক হিচাপে, এনেকৈ লিখিলে হৈ যাব। তাৰপিছৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছত 3 নম্বৰটো যে ভূ জল স্তৰ কাৰণে হ'ল। A নম্বৰ অপশ্যনত দিয়া আছে যে বনাঞ্চল ধ্বংসকৰণ, আৰু B নম্বৰ অপশ্যন দিয়া আছে যে বৰ্ধিত জনসংখ্যা, আৰু C নম্বৰ অপশ্যন দিয়া আছে যে কৃষি কাৰ্য, আৰু D নম্বৰ অপশ্যন দিয়া আছে যে সকলোবোৰ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব যে A নম্বৰটো যে বনাঞ্চল ধ্বংসকৰণ, এনেকৈ লিখিলে হৈ যাব। তাৰপিছত 4 নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছতটো যে পানী সংৰক্ষণৰ এটা পদ্ধতি হ'ল। A নম্বৰত দিয়া আছে যে বৰষুণৰ পানী সংৰক্ষণ, B নম্বৰ অপশ্যনত দিয়া আছে যে বনাঞ্চল ধ্বংসকৰণ, আৰু C নম্বৰ অপশ্যনত দিয়া আছে যে কৃষি কাৰ্য, আৰু D নম্বৰ অপশ্যনত দিয়া আছে যে বৰ্ধিত জনসংখ্যা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব যে A নম্বৰটো বৰষুণৰ পানী সংৰক্ষণ, এনেকৈ লিখিলে হৈ যাব। তাৰপিছত 5 নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছতটো যে তলৰ কোনটো পানীৰ নাটনিৰ কাৰণ নহয়। A নম্বৰৰ অপশ্যন দিয়া আছে যে উদ্যোগজাত বিকাশ, B নম্বৰত জনসংখ্যা বৃদ্ধি, C নম্বৰ দিয়া আছে যে প্ৰচুৰ বৰষুণ, আৰু D নম্বৰত দিয়া আছে পানীৰ উৎসসমূহৰ অপৰিকল্পিত ব্যৱস্থাপনা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব যে C নম্বৰটো যে প্ৰচুৰ বৰষুণ, এনেকৈ লিখিলে হৈ যাব। তাৰপিছত 6 নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছতটো যে তলৰ কোনটো উক্তি সত্য। A নম্বৰত দিয়া আছে যে পৃথিৱীৰ হ্ৰদ আৰু নদীসমূহৰ মুঠ পানী একে থাকে, আৰু B নম্বৰ দিয়া আছে ভূ জলৰ পৰিমাণ একে থাকে, আৰু C নম্বৰ দিয়া আছে যে পানীৰ সাগৰ মহাসাগৰসমূহৰ পানী একে থাকে, আৰু D নম্বৰ অপশ্যন দিয়া আছে যে পৃথিৱীৰ মুঠ পানীৰ পৰিমাণ একে থাকে। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব যে A নম্বৰটো যে পৃথিৱীৰ হ্ৰদ আৰু নদীসমূহৰ মুঠ পানী একে থাকে, এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছৰ প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছৰ 2 নম্বৰখিনি যে শুদ্ধ নে অশুদ্ধ লিখা। ইয়াৰে A নম্বৰত দিয়া আছে যে প্ৰথম প্ৰশ্নটো যে ভূ জলৰ পৰিমাণ নদী আৰু হ্ৰদত থকা পানীৰ পৰিমাণতকৈ বেছি, শুদ্ধ, আৰু অভিলেখ দিয়া আছে অশুদ্ধ। ইয়াৰে উত্তৰটো হ'ব যে অশুদ্ধ। তাৰপিছত B নম্বৰ প্ৰশ্নটো কৈছে যে কেৱল গাঁও অঞ্চলত থকা জনসাধাৰণহে পানীৰ নাটনি হয়, শুদ্ধ অশুদ্ধ। এইটো হৈছে অশুদ্ধ। তাৰপিছত C নম্বৰ প্ৰশ্নটো কৈছে যে কেৱল নদীসমূহতহে খেতি পথাৰত জলসিঞ্চনৰ বাবে ব্যৱহৃত পানীৰ উৎস, শুদ্ধ, আৰু দিয়া আছে অশুদ্ধ। এইটো হ'ব উত্তৰটো অশুদ্ধ। তাৰপিছত D নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছতো বৰষুণেই হ'ল পানীৰ মূল উৎস, শুদ্ধ, আৰু অশুদ্ধ দিয়া আছে। ইয়াৰ এইটো হৈছে অশুদ্ধ। তাৰপিছত E নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছত যে দমকলেৰে পানী উঠালে ভূ জল স্তৰৰ কোনো ক্ষতি নহয়, শুদ্ধ, আৰু দিয়া আছে এইটো অশুদ্ধ। এইটো হৈছে উত্তৰটো শুদ্ধ। তাৰপিছত প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছত 3 নম্বৰখিনি যে খালী ঠাই পূৰ কৰা। প্ৰথমে A নম্বৰ প্ৰশ্নটো কৈছে যে পানীৰ 3টা ভৌতিক অৱস্থাই, ইয়াত আমি খালী ঠাইখিনি লিখিম যে একমুখী। তাৰপিছত B নম্বৰ প্ৰশ্নটো কৈছে যে পানীৰ, ইয়াত লিখিম আমি 0°C, ব্ৰেকেটত দিয়া আছে আমাৰ 0°C/100°C, উষ্ণতাত বৰফ হয়, এনেকৈ লিখিম। আমি খাই থাকিলে লিখিম যে ইয়াত B নম্বৰটো 0°C, এনেকৈ লিখিম। তাৰপিছত C নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছতটো যে ইয়াত আমি খাই থাকিলে লিখিম যে শীতকালত দিয়া আছে, ইয়াত শীতকালত, বাৰিষাকালত, অবলিক দিয়া আছে বাৰিষাকালত যে নদীসমূহৰ জলপৃষ্ঠ বৃদ্ধি পায়। ইয়াত আমি লিখিম যে খাই থাকিলে যে বাৰিষাকালত, এনেকৈ লিখিম। তাৰপিছত D নম্বৰটো কৈছে যে প্ৰশ্নটো যে নদীৰ পানী গতি নিয়ন্ত্ৰণ আৰু বিতৰণৰ বাবে, ইয়াত লিখিম আমি খাই থাকিলে লিখিম যে বান্ধ, ইয়াত দিয়া আছে আমাৰ বান্ধ, আৰু কু দিয়া আছে নিৰ্মাণ কৰা হয়, এনেকৈ লিখিম। ইয়াত আমি খাই থাকিলে লিখিম যে বান্ধ, এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছত 4 নম্বৰ প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছতটো যে তাৰপিছত 4 নম্বৰ প্ৰশ্নখিনি কৈছে যে চমুটোকা লিখা। ইয়াৰে A নম্বৰটো দিয়া আছে আমাৰ চমুটোকা যে পৃষ্ঠজল। ইয়াৰ উত্তৰটো এনেকৈ লিখিম যে চমুটোকাখিনি যে পৃথিৱী পৃষ্ঠৰ ওপৰত অংশত থকা পানী ভাগকে পৃষ্ঠজল বোলে। পৃষ্ঠজলক তিনি ভাগত ভগাব পাৰি: বৰষুণৰ পানী, নদী আৰু হ্ৰদৰ পানী। তাৰপিছত বি নম্বৰটো দিয়া আছে আমাৰ ভূজল। এইটো আমি এনেকৈ লিখিম যে পৃথিৱীৰ ভূভাগত অভ্যন্তৰত সোমাই থকা পানীভাগক ভূজল বোলে। বৰষুণৰ পানী এটা অংশ মাটিৰ মাজেৰে সৰকি যায়। এই পানীভাগ লাহে লাহে শিল, বালি আদি বিভিন্ন স্তৰৰ মাজেৰে নিগৰি গৈ ভূগৰ্ভত জমা হয়। এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছত চি নম্বৰটো দিয়া আছে যে ইয়াৰ পিছৰটো যে চি নম্বৰটো দিয়া আছে যে ভূ জলন্তৰ। এইটো উত্তৰটো লিখিম এনেকৈ যে ভূ জলন্তৰৰ অৱক্ষয়ৰ মুখ্য কাৰণ জনসংখ্যা বৃদ্ধি, উদ্যোগীকৰণ আৰু দ্ৰুত কৃষিকৰ্ম আদি ভূ জলস্তৰৰ অৱক্ষয়ৰ মুখ্য কাৰণ। বৰষুণৰ পৰিমাণ কামত অন্য এক কাৰণ। বনাঞ্চল ধ্বংসৰ বাবেও ভূ তলস্তৰ হ্ৰাস হয়। এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছতটো দিয়া আছে যে ডি নম্বৰটো ইয়াৰ পিছৰটো যে হিউ মাছ। এইটো আমি এনেকৈ সজাই লিখিম যে উত্তৰত যে হিউ মাছ হ'ল উদ্ভিদৰ প্ৰয়োজনীয় সকলো পোষক দ্ৰব্য আকৰ। সেয়ে মাটিত জৈৱ পদাৰ্থৰ পৰিমাণ বাঢ়িলে উৰ্বৰা শক্তি বৃদ্ধি পায়। সেউজ সাৰ প্ৰয়োগ কৰি সহজে মাটিত জৈৱ পদাৰ্থ বৃদ্ধি কৰিব পৰা যায়। এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছত ই নম্বৰটো দিয়া আছে যে ইয়াৰ পিছৰটো যে টপাল জলসিঞ্চন। এইটো লিখিম এনেকৈ যে টপাল জলসিঞ্চন মানে হ'ল খেতি পথাৰত পাইপেৰে টপালভাৱে পানী দিয়া। এনেকৈ লিখিলে হৈ যাব। তাৰপিছত ৫ নম্বৰখিনি কৈছে যে ইয়াৰ পিছত চমু উত্তৰ দিয়া। ইয়াৰে এ নম্বৰটো দিয়া আছে আমাৰ প্ৰথম প্ৰশ্নটো ৫ নম্বৰৰ যে পানীৰ ভৌতিক অৱস্থা তিনিটা কি কি। ইয়াৰ উত্তৰ লিখিম এনেকৈ যে পানীৰ ভৌতিক অৱস্থা তিনিটা হ'ল গোটা, জুলীয়া আৰু গেছীয়। এনেকৈ লিখিলে হৈ যাব। তাৰপিছত বি নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছৰটো যে ঘৰুৱা কামৰ বাবে নগৰ আৰু গাঁও অঞ্চলৰ মানুহে পানী ক'ৰ পৰা পায়। ইয়াৰ উত্তৰটো লিখিব লাগিব এনেকৈ যে ঘৰুৱা কামৰ বাবে নগৰ অঞ্চলৰ মানুহে ঘৰতে টপ আদিৰ ব্যৱস্থা কৰে, আনহাতে গাঁও অঞ্চলৰ মানুহে ঘৰতে কুঁৱা, দমকল, পুখুৰী আদিৰ পৰা লয়। এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছত চি নম্বৰ প্ৰশ্নটো কৈছে যে নিজৰা কিদৰে উৎপত্তি হয়। ইয়াৰ উত্তৰটো লিখিম এনেকৈ যে কিছুমান ঠাইত ভূ জলস্তৰে ভূপৃষ্ঠ স্পৰ্শ কৰে, তেতিয়া এই ভূ জল জুৰি আকাৰেৰে বৈ আহে। পাহাৰ, পৰ্বত আদিত এনে নিজৰাৰ সৃষ্টি হয়। এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছত দুই নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছৰটো যে ভূ জলস্তৰ কিদৰে পৰিপূৰ্ণ হয়। ইয়াৰ উত্তৰটো লিখিব লাগিব যে বৰষুণ দিলে ভূ জলস্তৰৰ পৰিপূৰ্ণ হয়। এনেকৈ লিখিলে হৈ যাব। তাৰপিছত এই নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছৰটো যে পানীৰ নাটনিয়ে উদ্ভিদৰ ওপৰত কেনেদৰে প্ৰভাৱ পেলায়। ইয়াৰ উত্তৰটো লিখিব লাগিব যে এনেকৈ যে পানীৰ নাটনি হ'লে উদ্ভিদ জীয়াই থাকিব নোৱাৰে। পানী অবিহনে উদ্ভিদ জীয়াই থাকিব নোৱাৰেকৈ। এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছত ৬ নম্বৰ প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছৰখিনি যে ৬ নম্বৰ এ নম্বৰ প্ৰশ্নটো কৈছে যে ধৰা হ'ল ৫০ ঘৰ মানুহৰ মাজত ১০টা দমকল আছে। ইয়াৰ বাবে ভূ জলস্তৰৰ ওপৰত কি সুদূৰ প্ৰসাৰী প্ৰভাৱ পৰিব। ইয়াৰ উত্তৰটো লিখিম এনেকৈ যে যদি ৫০ ঘৰ মানুহৰ মাজত মাত্ৰ ১০টা দমকল হয়, তেনেহ'লে ভূৰ ওপৰত সুদূৰ প্ৰসাৰী প্ৰভাৱ পৰিব, কাৰণ মানুহৰ সংখ্যা বেছি হ'লে পানীও বেছি পৰিমাণে লাগিব। যদি দমকল কম হয়, সেই ঠাইত ভূ জলস্তৰৰ মাত্ৰা কমিব, কাৰণ ১০টা দমকলে ৫০ ঘৰ মানুহে পানী পাব লগা হ'লে ভূ তলজৰ কমি যাব। এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছত বি নম্বৰ প্ৰশ্ন কৈছে যে ইয়াৰ পিছৰটো যে ধৰা তোমাৰ ঘৰত থকা ফুলৰ বাগিচাখন চোৱা। চিটাৰ দায়িত্ব তোমাৰ ইয়াত পানীৰ ব্যৱহাৰ কিদৰে কমকৈ কৰিবা। ইয়াৰ উত্তৰটো এনেকৈ লিখিম যে ঘৰৰ পাচলি কাটিলে পাচলিত ধোৱা পানীখিনি সেই বাগিচাখনত দিব পাৰি। আমি খোৱা পানী যদি ৰয়, সেই পানী তাত দিব পাৰি। এনেদৰে পানীৰ ব্যৱহাৰ কম হ'ব। তাৰপিছত চি নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছৰটো যে ভূ জলস্তৰ অৱক্ষয়ৰ কাৰণবোৰ আলোচনা কৰা। ইয়াৰ উত্তৰটো লিখিম এনেকৈ যে ভূ জলস্তৰৰ অৱক্ষয়ৰ কাৰণবোৰ হৈছে অত্যাধিক পৰিমাণে ভূ জল উলিয়াই আনিলে ভূ জলস্তৰৰ পৰিমাণ কমি যাব। ভূ জলস্তৰৰ অৱক্ষয়ৰ মুখ্য কাৰণ জনসংখ্যা বৃদ্ধি, উদ্যোগীকৰণ আৰু দূৰত কৃষি কৰ্ম, এনেকৈ বাইখিনি লিখিলে হৈ যাব। তাৰপিছত দুই নম্বৰ প্ৰশ্নটো কৈছে ইয়াৰ পিছৰখিনি যে শেষৰটো পানীৰ সংৰক্ষণ কৰাটো কিয় প্ৰয়োজনীয়, পানী সংৰক্ষণৰ পদ্ধতিবোৰ উল্লেখ কৰা। ইয়াৰ উত্তৰটো লিখিম এনেকৈ যে পানীৰ সংৰক্ষণ কৰাটো প্ৰয়োজনীয় কাৰণ আমাৰ পৃথিৱীত ৭১% পানী, যদিও খোৱাৰ যোগ্য মাত্ৰ 1%। যদি আমি পানী অপব্যৱহাৰ কৰি থাকোঁ, সেই পানী এদিন নাইকিয়া হোৱাটো নিশ্চিত। গতিকে আমি পানী সংৰক্ষণ কৰিব লাগে। এনেকৈ বাইখিনি লিখিলে হৈ যাব। আজিলৈ ইমানেই, ধন্যবাদ।